নমস্কাৰ বন্ধুসকল, ব্ৰেণ্ড আসাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছে আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ পেলাই। কৰোনাৰ বিধি সালসলনি কৰিবলৈ অসম চৰকাৰে জাৰি কৰিলে নতুন SOP আৰু সেই নতুন SOPত কি আছে আপোনালোকে জানিব পাৰিব। আৰু আপোনালোকে চাওক ইয়াতে হোটেল ৰেষ্টুৰেণ্ট খুলিব পাৰিবনে নাই আৰু কোনখন জিলাৰ বাবে কি নিয়ম হ'ব সেই বিষয়ে জনাম। তাৰ সম্পূৰ্ণ ইনফৰমেশ্যন এইটো ভিডিঅ'টোৰ জৰিয়তে আপোনাক দি দিম আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। তাৰ আগত আৰু এটা ভাল খবৰ ওলাই আহিছে আৰু সেই ভাল খবৰটো হ'ল ABMCৰ সভাপতি লাফিকুল ইছলামৰ কথা আপোনালোকৰ নিশ্চয় মনত আছে। ABMCৰ সভাপতি লাফিকুল ইছলামক দিন দুপৰতে গুলীয়াই হত্যা কৰিছিলে দুৰ্বৃত্তই আৰু তাৰ পিছত অসমৰ বহুতো দল সংগঠনে প্ৰতিবাদ কৰিছিলে। প্ৰতিবাদ কৰাৰ পিছত অসম চৰকাৰে এই লাফিকুল ইছলামৰ যিটো কেছ আছে সেই কেছৰ দায়িত্ব CBIক দিছিলে। CBIয়ে তদন্ত কৰি আছিলে আৰু ইমান দিনৰ পিছত CBIয়ে তদন্ত কৰি ফালে লাফিকুলৰ হত্যাকাৰীক চিনাক্ত কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকৰ ফটো ৰাজহুৱা কৰিছে। আৰু আপোনালোকে সম্পূৰ্ণ জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু মই আপোনালোকক দেখুৱাই দিম যিসকলে লাফিকুল ইছলামক হত্যা কৰিছিলে তেওঁলোকৰ ফটোও আপোনালোকক দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। বলক আৰম্ভ কৰোঁ। এই ধৰণৰ নতুন ভিডিঅ' যদি সদায় পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। হোটেল আৰু ৰেষ্টুৰেণ্ট খুলিব পাৰিবনে নাই আৰু কোনখন জিলাৰ বাবে কি নিয়ম হ'ব, চৰকাৰে জাৰি কৰিলে নতুন SOP। সোমবাৰে ৰাজ্য চৰকাৰে জাৰি কৰিলে নতুন SOP। ৰাজ্যত উন্নত হৈছে কোভিড পৰিস্থিতি। প্ৰায় 3 মাহৰ অন্তত দৈনিক আক্ৰান্তৰ সংখ্যা 1000ৰ তললৈ নামিছে। এনে সময়তে ৰাজ্য চৰকাৰেও বহুখিনি শিথিল কৰিছে কৰোনাৰ বিধি। সোমবাৰে ৰাজ্য চৰকাৰে জাৰি কৰা নতুন SOP অনুসৰি সম্পূৰ্ণ খাদ্য আইন মাজত নাথাকিব কোনো জিলাত। কিন্তু লখিমপুৰ আৰু গোলাঘাটত দিনৰ 2 বজাৰ পৰা পুৱা 5 বজালৈকে বাহাল থাকিব খাদ্য আইন। আন জিলাত সন্ধিয়া 5 বজাৰ পৰা পুৱা 5 বজালৈকে বলবৎ হ'ব খাদ্য আইন। সকলো কৰ্মক্ষেত্ৰত ব্যৱসায়িক প্ৰতিষ্ঠান, ৰেষ্টুৰেণ্ট, হোটেল, ৰিজৰ্ট, ধাবা আৰু শ্ব'ৰুম আদি গোলাঘাট আৰু লখিমপুৰ জিলাত দিনৰ 2 বজালৈকে খুলিব পাৰিব। সেইদৰে আন জিলাত বিয়লি 4 বজালৈকে খুলিব পাৰিব। আৰু গেলামালৰ দোকান, ফল মূলৰ দোকান, গাখীৰ, পহু, খাদ্যৰ দোকান লখিমপুৰ আৰু গোলাঘাটত বিয়লি 5 বজালৈকে খুলিব পাৰিব। আন্তঃজিলা যাতায়াত বন্ধ থাকিব। সকলো ধৰণৰ ৰাজহুৱা পৰিবহণ ব্যৱস্থা কৰোনা বিধি পালন কৰি আৰম্ভ কৰিব পাৰিব। বিবাহ মৃত্যুৰ অন্তিম সৎকাৰত সৰ্বাধিক 10 জন উপস্থিত থাকিব পাৰিব। ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। কাইলৈ পুৱা 5 বজাৰ পৰা কাৰ্যকৰী হ'ব এই নতুন SOP। বলক দ্বিতীয় খবৰটোলৈ যাওঁ। লাফিকুল ইছলামৰ হত্যাকাৰীৰ ফটো ৰাজহুৱা কৰিলে CBIয়ে। হত্যাকাৰীৰ সন্ধান দিওঁতালৈ 2 লাখ টকাৰ পুৰস্কাৰ। হত্যাকাৰৰ খবৰ দিওঁতাৰ পৰিচয় গোপনে ৰখা হ'ব বুলিও জনাইছে CBIয়ে। ABMCৰ সভাপতি লাফিকুল ইছলামৰ হত্যাকাৰীৰ নাম আৰু ফটো ৰাজহুৱা কৰিলে CBIয়ে। তিনি হত্যাকাৰীৰ ফটো ৰাজহুৱা কৰি তেওঁলোকৰ সন্তান দিওঁতালৈ 2 লাখ টকাকৈ পুৰস্কাৰো ঘোষণা কৰা হৈছে। 2017 চনৰ 1 আগষ্টত গুলীয়াই হত্যা কৰা হৈছিল ABMCৰ সভাপতি লাফিকুল ইছলামক। উক্ত গোচৰৰ তদন্তত ৰূপা ব্ৰহ্ম ওৰফে কেজেন ব্ৰহ্ম ওৰফে ৰমেশ ব্ৰহ্ম, ডিংকুৰ মুছাহাৰী ওৰফে দাও আৰু বদেশ্বৰ বসুমতাৰীক হত্যাকাৰী হিচাপে চিহ্নিত কৰা হৈছে। খবৰ দিবলৈ তলৰ ঠিকনাত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে CBIয়ে। The HOBNASST Superintendent of Police CBI SCB। তাৰপিছত ইয়াতে ঠিকনাও দিয়া হৈছে, চাওক ইয়াতে CGO কমপ্লেক্স DF ব্লক A1 2 and floor ইয়াতে চেল্ট লেক আৰু ইয়াতে দেখুৱাইছে 700064। তাৰপিছত ইয়াতে ফোন নম্বৰো দিয়া আছে। আপোনালোকে ইয়াতে চাওক ফোন নম্বৰবিলাক চাই লওক। ইয়াতে 03323596118 আৰু এটা নম্বৰ হ'ল ইয়াতে 23596119। তাৰপিছত আৰু এটা নম্বৰ হ'ল ইয়াতে 9051255109। তাৰপিছত আৰু ইয়াতে আপোনালোকে ইমেইল কৰিব পাৰিব। চাওক ইয়াতে আপোনালোকে ইমেইলত যাব লাগিব। ইমেইলটো হ'ল ইয়াতে চাওক HOBSCKOL আপোনালোকে @ দি ফালে cbi.gov.in লিখি ফালে আপোনালোকে সেইটো ইমেইলত ইমেইল কৰিব। তাৰপিছত ইয়াতে চাওক পুলিচ কণ্ট্ৰল ৰুম ইয়াতে কোকৰাঝাৰ ইয়াতে দেখুৱাইছে। চাওক ইয়াতে আপোনালোকে 03661 তাৰপিছত 2706667 তাৰপিছত ইয়াতে চাওক আপোনালোকে 6026900824। আপোনালোকে এইসমূহ কণ্টেক্ট নম্বৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব।
তো ভিডিওটি ইমান আছিলে, যদি ভিডিওটি চাই ভাল লাগে এটা লাইক কৰি দিব আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশন ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও আপোনালোকৰ বাবে সদায় আনি থাকো। আপোনালোকে সকলোতকৈ আগত নটিফিকেশনৰ জৰিয়তে পাই থাকিব। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ।